নমস্কাৰ বন্ধুসকল, মই লোহিত আপোনালোকক স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল লোহিত টেকলৈ। আজি আপোনালোকক দেখুৱাম ব্লগ ভিডিঅ' থাম্বনেল কেনেকৈ বনায়। আৰু সেই থাম্বনেল বনাবলৈ আপোনালোকক লাগিব ইনচৰ্ট এপ্লিকেশ্যনটো, আৰু সেই এপ্লিকেশ্যনটো আপোনালোকে প্লে ষ্টৰত পাই যাব। আৰু যদিহে আপোনাক কোনো ৱাটাৰমাৰ্ক নালাগে তেনেহ'লে আপুনি ক্ৰমত গৈ ইনচৰ্ট এপ্লিকেশ্যনটো চাৰ্চ কৰি দিব, ইনচৰ্ট এপিকে বুলি। তাৰপিছত আপুনি ডাউনলোড কৰি ল'ব, ডাউনলোড কৰি ইনষ্টল কৰি ল'ব। ইনষ্টল কৰি তাৰপিছত আপুনি এপটো অ'পেন কৰিব। তাৰপিছত অ'পেন কৰাৰ পিছত আপুনি দেখিলে যে ইয়াত এটা এড আহে, সেই এডটো আপুনি এইটো পুৰণ চিন দেখিছে যিটো, তাত ক্লিক কৰি কাটি দিব। কাটি দি তাৰপিছত আপুনি ফটোত ক্লিক কৰি দিয়ক। ফটোত ক্লিক কৰি আপুনি একপি ফটো চিলেক্ট কৰি ল'ব, যি কপি আপোনাৰ ভাল লাগে, যেনেকুৱা দিব বিচাৰে। আপোনাৰ চেহেৰা দিলেও দিব পাৰিব। মই একপি এনেকৈ চেহেৰা দিয়ে দি দিছোঁ। একপি এতিয়া মই চেহেৰা দিলোঁ। তাৰপিছত এতিয়া আমি কি কৰিম, ইয়াক ইউটিউবত দিব লাগিব যে থাম্বনেলত, সেইটো কাৰণে থাম্বনেলহে বনাইছোঁ। সেইবাবে আমি থাম্বনেলৰ কাৰণে তাৰ যিটো ইউটিউবৰ ছেভ, সেই ছেভটোত চিলেক্ট কৰি ল'লোঁ। চিলেক্ট কৰি লৈ আমি 16:9 স্ক্ৰীনখন চিলেক্ট কৰি ল'ব। তাৰপিছত আপুনি ৰাইট চিনডালত ক্লিক কৰি দিয়ক। ৰাইট চিনডালত ক্লিক কৰাৰ লগে লগে আপোনাৰ আহি গ'ল ইউটিউব চাইজ, থাম্বনেলৰ চাইজত। তাৰপিছত আপুনি কি কৰিব, ফটোখন এতিয়া পিছফালৰ বেকগ্ৰাউণ্ডটোৰ পৰা দেখিবলৈ অলপ বেয়া হৈছে, আৰু সেইবাবে সেই বেকগ্ৰাউণ্ডটো আঁতৰাবলৈ হ'লে আপুনি কুট আউটত ক্লিক কৰক। কুট আউটত ক্লিক কৰাৰ লগে লগে আপুনি দেখিব পিছফালৰ বেকগ্ৰাউণ্ড যিটো, সেইটো আঁতৰি গৈছে। আঁতৰি যোৱাৰ পিছত আপুনি দেখিব সোঁহাতে ছাইডত এটা মানুহৰ নিচিনা চিম্বল আছে, সেই চিম্বলটোত ক্লিক কৰক। ক্লিক কৰিলে আপুনি এতিয়া অকল মানে অলপ দেখিবলৈ ভাল হ'বলৈ তাত ডিজাইন দিয়া আছে। আপুনি প্ৰথমটো, ছেকেণ্ডটো, দ্বিতীয়টো, তৃতীয়টো চাই গোটেইকেইটা দিব পাৰে। যিটো আপোনাৰ ভাল লাগে সেইটো দিব। মই একেবাৰে শেষতো দিছোঁ, শেষতো দিলোঁ। তাৰপিছত মই ৰাইট চিনত ক্লিক কৰি দিলোঁ, দেখিলে। তাৰপিছত এতিয়া মোৰ আহি গ'ল ইয়াত থাম্বনেলত আহি গ'ল, থাম্বনেল ক্ৰিয়েটত। তাৰপৰা মই ইয়াক লাহেকৈ অলপ ছাইডলৈ দি দিছোঁ, ছাইডলৈ দি অকণমান জুম কৰি দিছোঁ। তাৰপিছত এতিয়া বেকগ্ৰাউণ্ডতটো একেবাৰে দেখিবলৈ বেয়া হৈ আছে, খালী হৈ গ'ল। এতিয়া তাত বেকগ্ৰাউণ্ডত ভৰাবলৈ হ'লে আমি বেকগ্ৰাউণ্ডত ক্লিক কৰিব লাগিব। বেকগ্ৰাউণ্ডত ক্লিক কৰি আপুনি বেকগ্ৰাউণ্ড ভৰাবলৈ হ'লে আপুনি ফটো দিব পাৰে বা কালাৰো দিব পাৰে। একৰঙী কালাৰ দিব পাৰে বা বিভিন্ন ধৰণৰ 2-3টা কালাৰ থকা সেনেকুৱাও দিব পাৰে বেকগ্ৰাউণ্ড। মই এতিয়া আপোনালোককে প্ৰথমখনকে দি দেখুৱাইছোঁ, য'ত লিখা আছে গ্ৰেডেণ্ট, তাত পৰাই চিলেক্ট কৰিছোঁ। আৰু তলতো আছে দেখিছে, তলবিলাকো। মই হ'লেও তলকেইটা দিব নিবিচাৰোঁ, এইটোকে দিছোঁ। চাই লওক, এতিয়া দেখিলে ফটোকপি ভাল হৈ পৰিছে। এতিয়া আমি ৰাইট চিন দবাম। ৰাইট চিন দবাই তাৰপিছত আপুনি কি কৰিব, যিটো বিষয় লৈ আপুনি লিখিব, থাম্বনেলটো বনাব, সেই বিষয়টোত টেক্সট লিখিব লাগিব নহয়, সেইবাবে টেক্সটত ক্লিক কৰক। টেক্সটত ক্লিক কৰি আপুনি কি উপলক্ষে বনাইছে ব্লগ ভিডিঅ'টো, সেই বিষয়ে আপুনি লিখিব পাৰিব। এতিয়া যেনেকৈ মই লিখি দিম, হৈ গ'ল। আমি টাইপিং কৰি ল'লোঁ। টাইপিং কৰি লোৱাৰ পিছত আপুনি এইটো দেখিছে, এইটো বহুত দীঘল হৈ গৈছে। এতিয়া তাক আমি অলপ চুটিকৈ, যাতে গোটেই মানুহটোৰ লগত ফটোকপিৰ লগত মিক্স হৈ নাযায়, সেইবাবে আমি তাক কি কৰিম, আধা কৰি দিম। অলপ এইখিনিতে প্ৰশ্নবোধক চিনটো দিওঁ। এতিয়া মই এইখিনিলৈ আহি ল'লোঁ, আহি পিনে আনি এডোখৰত এনেকৈ কৰি দিলোঁ। এতিয়া আহি গ'লনে তললৈ আহিলে। এতিয়া তাৰপিছত আপুনি এইটোক মুভ কৰি অলপ এফালে আনি ল'ব পাৰে, আৰু এনেকৈ অলপ চপাই দিব পাৰে। চপাই দিলে কিন্তু সৰু হৈ গৈছে। তেতিয়া আমি কি কৰিম, ইয়াক এই দুটা কেপছ দি দিম। তাৰপিছত
এই যেটো কেপছ আছিলে YouTube ব্লগ ভিডিও থাম্বনেল কেনেকৈ বনায় তেটো অলপ দীঘল হৈছে তাকো এতিয়া আমি অলপ ছুটি কৰি দিম এইখিতে এটো ক্লিক কৰিলো এনেকৈ কৰিলো আপুনি দেখিছে এতিয়া ছুটি হৈ গ'ল আৰু ইয়াক আমি এনেকৈ কৰি আৰু দিব পাৰিম তাৰপিছত আৰু মই যেটো এতিয়া আখৰখিনি পিছফালে যেটো বেকগ্ৰাউণ্ড দেখি আছে সেই বেকগ্ৰাউণ্ডটো বনাবলৈ কাৰণে আপুনি ক্লিক কৰিব লাগিব ইয়াত যেটো কালাৰ সিম্বল দেখিছে কালাৰ সিম্বলটো ক্লিক কৰিলে ক্লিক কৰি আপুনি ইয়াত এখিনি দেখি আছে আখৰখিনিও সিম্বল এখিনি এটা মোৰ এটো সিলেক্ট আছে না বেকগ্ৰাউণ্ডটো নাইকিয়া হৈ গ'ল মানে বেকগ্ৰাউণ্ডটো যদি দিয়ে তেতিয়া হলে ভুলাগত বেকগ্ৰাউণ্ডটো এনেকৈ দিব পাৰে এনেকৈ বেকগ্ৰাউণ্ডটো দিব পাৰে আপোনাৰ যেনেকৈ ভাল লাগে তেনেকৈ দি দিব পাৰে দেখিছে আখৰখিনি যিখিনি বৰ্ডাৰত কাষত থকাখিনি এনেকৈ হলনি হৈ যাব আপুনি যেটো কালাৰ দিব বিচাৰে এটা আপুনি দি ল'ব পাৰে নিজে এতিয়া আমাক এটো হোৱাইটে ৰাখি দিছো মই না ব্লেক ৰাখিব পাৰে ব্লেক ৰাখিলে অলপ আখৰটো দেখিবলৈ ভাল হয় শ্বাডোত ক্লিক কৰিব শ্বাডোত ক্লিক কৰি আপুনি যদি বোলে অকমান এইটো যেটো আখৰ হেতু উলিয়া কয় এনেকৈ উলিয়াই ল'ব পাৰে আৰু এনেকৈ দিলে বেছি ভাল হয় আৰু আখৰবিলাকৰ প্ৰায়ভাগ এনেকৈ থাকে 3D সিস্টেমত তাৰ পিছত আপুনি লেবত ক্লিক কৰিব পাৰে লেবত ক্লিক কৰি আপুনি যেটো পিছফালে বেকগ্ৰাউণ্ড দেখি আছিল সেই বেকগ্ৰাউণ্ডটো ইয়াতহে ওলাব লেবত এইটো সব এনেকৈ এতিয়াটো অলপ ফুল নে এনেকুৱা সিস্টেম তাৰপিছত এনেকৈও দিব পাৰে আপুনি এনেকৈও দিব পাৰে এইটো সিস্টেমতো দিব পাৰে আৰু এনেকৈও দিব পাৰে এইটো সিস্টেমতো দিব পাৰে মোৰ ভাল লাগিলে বেছিকৈ এইটো সিস্টেম আৰু মই হেভাবে এনেকৈ দিলো আৰু ইয়াত কালাৰিংটো আপুনি বেলেগ ধৰণৰ আখৰখিনি মতে দিব পাৰে এইটো দিলো দেখিছেনে এইটো দিলো কালাৰ কোনটো বেছি ভাল লাগিছে হেতুই থম এটা মোৰ ভাল লাগিছে বলে এইটো হেতু দিলো এটোৱে মিলিছে ৰাইট চিনত ক্লিক কৰিলো আৰু আপোনাৰ থাম্বনেলটো কমপ্লিট ক্লিয়াৰ হৈ গ'ল আপুনি এটা সেভ কৰি এইটো ভিডিও YouTube থাম্বনেল লগাব পাৰে এনেকৈ সেভ কৰি দিলো আৰু সেভ কৰি আপুনি এতিয়া YouTube থাম্বনেল লগাব পাৰে আৰু যদি আপোনালোকে YouTube থাম্বনেলত লগাব নাজানে তেনেহলে মই আপোনালোকক সেই বিষয়ে এটা ভিডিও নতুনকৈ আপলোড কৰি দিম ভিডিওটো চাই ভাল পালে লাইক আৰু কমেন্ট শেয়াৰ কৰি দিব